সোতৰ তাৰিখৰ পিছত চৰকাৰৰ সিদ্ধান্তৰ ওপৰত ভিত্তি কৰি আমি ডিচাইড কৰিম যে ট্ৰেইন চলাচল কেতিয়াৰ পৰা আৰম্ভ হ'ব আৰু সেইখিনি সময়মতে জনাই দিয়া হ'ব চবকে। এতিয়া 17 তাৰিখলৈকে কিছুমান শ্ৰমিক স্পেচিয়েল ট্ৰেইন চলাই থকা হৈছে ৰেলৱেৰ ফালৰ পৰা, কিন্তু এই ট্ৰেইনবিলাক কেৱল মাত্ৰ চৰকাৰ যিটো ষ্টেট গভৰ্ণমেণ্ট আছে ষ্টেট গভৰ্ণমেণ্টৰ অনুৰোধ হিচাপেহে আমি চলাম। যদি কোনোবা মানুহ অসমত আছে বাহিৰলৈ যাব বিচাৰে বা বাহিৰত অসমৰ মানুহ যিখিনি কাম কৰি আছে বা ষ্টাডি কৰি আছে তেওঁলোকে অসমলৈ আহিব বিচাৰে, তেওঁলোকে ষ্টেটৰ যিটো হেল্পলাইন নম্বৰ আছে তাত কণ্টেক্ট কৰিব লাগিব আৰু ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত ষ্টেট গভৰ্ণমেণ্টে ডিচাইড কৰিব কোনকেইজন মানুহ আহিব অসমলৈ আৰু সেই হিচাপে তেওঁলোকে লিষ্ট প্ৰিপেয়াৰ কৰিব। এতিয়া ধৰক কোনোবা বাহিৰ ৰাজ্যৰ পৰা, ধৰক তামিলনাডুৰ পৰা কোনোবা মানুহ আহিব বিচাৰে অসমলৈ, তো অসম চৰকাৰে তামিলনাডু ষ্টেট গভৰ্ণমেণ্টৰ লগত কণ্টেক্ট কৰি পেলাই তেওঁলোকৰ লিষ্ট এখন বনাব। বনাই পেলাই তামিলনাডু চৰকাৰে, তাত আমাৰ ৰেলৱেৰ যিকেইজন অধিকাৰী আছে ছাউদাৰ্ণ ৰেলৱেৰ, তেওঁলোকক ডিমাণ্ড এটা দিব যে আমাৰ ধৰক 1000 মানুহ আছে যাব বিচাৰে অসমলৈ তামিলনাডুৰ পৰা, সেই মানুহকেইজনৰ ট্ৰান্সপৰ্টেশ্যনৰ কাৰণে আমি ট্ৰেইনখন প্ৰভাইড কৰিম তামিলনাডু চৰকাৰৰ অনুৰোধ মৰ্মে। এইখিনিতে মই কৈ দিব বিচাৰোঁ যে এই ট্ৰেইনবিলাক স্পেচিয়েল ট্ৰেইন আৰু ইয়াত কোনো ধৰণৰ বাহিৰৰ মানুহক ট্ৰেভেল কৰিবলৈ দিয়া নহয় বা আমি কোনো টিকেটো নিদিওঁ এই ট্ৰেইনবিলাকৰ কাৰণে। অকল যিকেইজন মানুহ সেই লিষ্টত থাকিব তেওঁলোকেহে ট্ৰেভেল কৰিব পাৰিব সেই ট্ৰেইনখনত। এতিয়ালৈকে আমাৰ নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱে তেনেকুৱা ধৰণৰ কোনো ৰিকুৱেষ্ট অহা নাই বা বাহিৰৰ পৰাও আমাৰ ইয়ালৈ কোনো গাড়ী আহিব বুলি এতিয়ালৈকে ডিচাইড হোৱা নাই। যিখিনি মই জানো এতিয়া ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ চলি আছে আৰু সময়মতে যেতিয়া ৰেজিষ্ট্ৰেশ্যন প্ৰচেছ শেষ হ'ব তেতিয়া যদি আমি এনেকুৱা কোনো ধৰণৰ ৰিকুৱেষ্ট পাওঁ তেতিয়াহ'লে আমি সেনেকুৱা ট্ৰেইন চলাম।